নমস্কাৰ চক্ৰবেহুৰ মজিয়ালৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ কিন্তু আজি আমি কাক নিমন্ত্ৰণ কৰি আনিছোঁ চিনাকি হৈ লওঁ আহক তেখেত হ'ল প্ৰাক্তন বিধায়ক বোকাখাট সমষ্টিৰ জিতেন গগৈ গগৈ আপোনাক স্বাগতম জনাইছোঁ চক্ৰবেহু মজিয়ালৈ শ্ৰোতা দৰ্শক আমি জিতেন গগৈৰ লগত কথা পাতিম জিতেন গগৈৰ তিতা মিঠা অভিজ্ঞতা তেওঁৰ জীৱনপঞ্জী সকলো আমি আলোচনা কৰিম বিভিন্ন কথা পাতিম বিভিন্ন প্ৰশ্ন অৱতাৰণা কৰিম উত্তৰ বিচাৰিম জিতেন গগৈৰ পৰা কিন্তু তাৰ আগতে জিতেন গগৈ সম্পৰ্কে আমাৰ চমু প্ৰতিবেদন চাই লওঁ আহক গগৈ গোলাঘাট জিলাৰ বোকাখাটৰ জ্যোতিপুৰত জন্ম হৈছিল জিতেন গগৈ তেওঁৰ পিতৃ ৰুদ্ৰেশ্বৰ গগৈ বোকাখাটতে স্কুলীয়া শিক্ষা সমাপ্ত কৰিছিল জিতেন গগৈয়ে 1985 চনত আলফাত যোগদান কৰিছিল জিতেন গগৈয়ে 1991 চনত আত্মসমৰ্পণ কৰিছিল তেওঁ 2000 চনত বেচৰকাৰী সংস্থা বোকাখাট নিৰ্মাণ গোট তেওঁ গঠন কৰিছিল 2001 চনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বোকাখাট বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল জিতেন গগৈ 2001 চনৰ পৰা 2010 চনলৈকে বোকাখাট সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল জিতেন গগৈয়ে ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ উন্নয়নৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰি আহিছে জিতেন গগৈয়ে অৱশ্যে সময়ে সময়ে বিভিন্ন বিতৰ্কৰ মাজত সোমাই পৰে জিতেন গগৈ গোলাঘাট জিলাৰ এজন জনপ্ৰিয় নেতা জিতেন গগৈ এজন চাহ খেতিয়কো বোকাখাটৰ বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে জিতেন গগৈ প্ৰাইম নিউজে জিতেন গগৈৰ সুস্বাস্থ্য কামনা কৰিলোঁ ইমান সময় আমি চালোঁ জিতেন গগৈ সম্পৰ্কে আমাৰ চমু প্ৰতিবেদন গগৈ আমি অনুষ্ঠান আৰম্ভ কৰোঁ আপুনি একালত সশস্ত্ৰ সংগঠন আলফাৰ এজন দুৰ্দৰ্শ সদস্য আছিল আপোনাৰ ভয়ত সেই সময়ত এটা সময়ত সমাজ বিৰোধী যিসকল লোক অসমৰ দুৰ্নীতিপৰায়ণ যিসকল লোক তেওঁলোকৰ থৰহৰি কম্পমান আছিল এটা সময়ত আপুনি কিয় আলফাৰ আদৰ্শৰ প্ৰতি আকৃষ্ট হৈছিলে মই জানিব খুজিছোঁ আৰু আলফাত থকা সময়ৰ কিছু অভিজ্ঞতা ভাল বেয়া সকলো অভিজ্ঞতা থুলমূলকৈ আমিও জানো শ্ৰোতা দৰ্শকেও জানক নিশ্চয় ক'ম কিন্তু এই অনুষ্ঠানটো যিহেতু আপোনাৰ মানে চক্ৰবেহু হয় চক্ৰবেহু বুলি কওঁতে আমি আচলতে হিন্দু শাস্ত্ৰৰ পৰা আমি যিখিনি জানো জানো সেইটো যদি আমি চাওঁ কুৰুক্ষেত্ৰ মহাসমৰত দ্ৰোণাচাৰ্যই চক্ৰবেহু নিৰ্মাণ কৰিছিল আৰু আপোনাৰ হেৰিক বধ কৰিছিল কি বুলি কয় আমাৰ এই অভিমন্য বধ হৈছিলে গতিকে মোক আপোনালোকে অভিমন্য বধ কৰিবলৈ নানাইতো ইয়াতে নিশ্চয় অভিমন্য সাজিবলৈ নাই নাই আপোনাক আপোনাক সেইকাৰণে মই প্ৰথমতে সুধিছোঁ এই চক্ৰবেহু বুলি কওঁতে চক্ৰবেহু যিহেতু অৰ্জুন আছিলে দ্ৰোণাচাৰ্যৰ প্ৰিয় শিষ্য গতিকে মোক অৰ্জুন হিচাপে যদি আপুনি অৰ্জুন হিচাপে যদি মাতিছে আপুনি মানে দ্ৰোণাচাৰ্য হিচাপে আপুনি মই গুৰু হিচাপে অৰ্জুন শিষ্য হিচাপে মই তেতিয়া চক্ৰবেহু ভেদ কৰিম নিশ্চয় কিন্তু বাকী যদি অন্যায় যুদ্ধ কৰি যদি অভিমন্য বধ কৰিব বিচাৰে তেতিয়াতো মই তালৈ অন্যায় যুদ্ধৰ প্ৰশ্ন নুঠে গগৈ ডাঙৰীয়া আপোনাক মই অৰ্জুন হিচাপে অভিমন্য সুধক মই অৰ্জুন হিচাপে এতিয়া আপোনাৰ ওচৰলৈ আহি আছোঁ মই আপোনাক সুধিছিলোঁ যে আপুনি আলফাত একালত দুৰ্ধৰ্ষ হয় এজন সদস্য আছিলে আলফাৰ এটা কথা হ'ল কি সেই সময় আলফাৰ মানে এটা সেই সময়ৰ যিটো এটা হেৰি আছিলে মানে তাগিদা আপোনালোকে জানে অসম আন্দোলনৰ লগত জড়িত হৈ আলফাও গঠন হ'ল বিভিন্ন দল সংগঠন হ'ল আমিও ঠিক তেনেধৰণে আলফালৈ গ'লোঁ কিন্তু আলফাৰ যিটো স্বাধীন অসমৰ যিটো চিন্তাধাৰা আছিলে সেই কথাবিলাকৰ লগত আচলতে বিভিন্ন সময়ত মতাদৰ্শ হৈছে আপোনালোকে জানে কিন্তু আজিৰ তাৰিখত যদি আমি চাওঁ যে আলফাৰ আজি মাননীয় মানে সভাপতি অৰবিন্দ ৰাজখোৱাকে প্ৰমুখ কৰি তেওঁলোক মূলসুঁতিলৈ ওলাই আহিছে মই তাৰ আগতে মই আপোনালোকৰ এটা কথা মই দেখিছোঁ যে মই আত্মসমৰ্পণ কৰিছোঁ মই কিন্তু আত্মসমৰ্পণ কৰা নাই মই আত্মসমৰ্পণ কৰা নাই মই এই দিশটো বেয়া বুলি ভাবিয়ে মই তাৰ পৰা ওলাই আহিছোঁ ওলাই আহি আজিৰ তাৰিখত
আজি তারিখ হলে যান দল সংগঠন আছে আলফাই হোক বা তেনেধরনের বিভিন্ন জাতীয় সংগঠন তেখেতসকল নিজের নিজের কিবা চিন্তাধারা আছে নিজে নিজে কাম করেছে আর মানে নিজে তারপর আতরি আহি আজি তারিখ নিজের মানে সমাজের কারণে যিনি কাম করবেন সেইখিন হে মানে বর্তি আছো আজি পরেশ বড়া ডাঙরিয়ায় হোক বা অরবিন্দ রাজখোয়া ডাঙরিয়ায় হোক আজি আপনি জানে যে এটা দলের সভাপতিজন মুরব্বী হয় আর সহস্ত সংগঠনের ঠিক তেনে ধরনের মানে সেনানায়কজন তার একটা বিশেষ ব্যক্তি এজন গতি মাজত আজ সংঘাত হয়েছে কিন্তু এই সংঘাত হওয়ার বহু পূর্বে মই সংগঠন ত্যাগ করেছো মূর সংঘাতও হল মোক কেতিয়াবাই মৃত্যুদণ্ড দিছিলে আলফাই আর মই জিয়াই আছো হয়তো রাইজর কাম করবর কারণে তার বাইরেও আর মানে আলফার বিরুদ্ধে বিরুদ্ধেও নক সপক্ষেও নক বিপক্ষেও নক আজি ধর আপনার জানে আলফাটো সালফা করে দিলে কিন্তু কংগ্রেসের ওলাই যাওয়াখিন কংগ্রেস কিয় করে দিয়া নাই এ জি পি ওলাই সেজিপি কিয় করে দিয়া নাই এটা কথা কেছো আজি ধরনের কিছু কথা আছে আলফাটোর আলফারপর যখন ওলাই আইছে সালফা করে পেলালে কিন্তু কংগ্রেসেরপরও বহু মানুষ ওলাই গেছে কংগ্রেস তো সংগ্রেস কিয় করা নাই কংগ্রেস তো সংগ্রেস করে দিব লাগছে আলফা যে সালফা করে দিলে গতি সালফার কোনো মিনিং নাই যে কংগ্রেস তো যদি সংগ্রেস করে দিয়ে তার কিনা মিনিং থাকবে নাকি গতি মানে সেইকারণে আপনার মিডিয়ার জড়িয়ে মানে অনুরোধ জানাম এই তে ধরনের কথা বতরাবিলাকে আসলে মূল সুতিলে ঘুরি অহা তার মানে এটা সময়ত মানুষের তে ধরনের কিবা এটা থাকে গতি সেই সময় তে ধরনের কোনোবা গৈছে কোনোবা আহিছে গতি আজি আলফারপা যখন ওলাই আছে মূল সুতিলে প্রত্যেকে সকলে ভাল কাম করেছে বলে মানে কোয়া নাই কিন্তু বহু সংখ্যক আজি প্রাক্তন আলফাই নিজকে ইস্টাবলিশ করার লগতে ব্যবসায় বাণিজ্যরে নিজের অঞ্চল স্থানীয় গোটেই অঞ্চল বা লগত এখোপা মানুষ লই পেলে আগুয়াই গেছে আগবাড়ি হয় গগৈ আপনি আলফাত যেটা সক্রিয় হয়ে আসছিল হয় সেই সময় আপনার নেতৃত্ব চলা বা আপনি অংশীদার হওয়া হয় এনেকা একটা দুর্ধর্ষ অভিযান যুক্ত কথা আপনার মনত আছে কবলে বেয়া পাব নাকি নয় তেনেকা কোনো কথা নাই কারণ মোর সবতকে ডর কথা আসলে কি আলফাত হয় এটা সহস্ত দলের তেনেকা ধরনের বহুত নীতি থাকে আজি আপনি দেখিছে আমার ভারতীয় সহস্ত বাহিনীর তেনেকা ধরনের নীতি আছে কিন্তু সকলে সকলকে গুলিয়াই মারিব নোৱাৰে বা কোনো এজন তেনেকা অফিসারে হঠাৎ এনেকা একটা নির্দেশ দিব নোৱাৰে যে ফাইরিং করে মারি দিয়ক গতি সেইকারণে সেই সময় মোর সেই তেনেকা ধরনের একটা মানসিকতা আছিল আর আজিও আছে যে কোনো কারণতে যাতে নিরীহ প্রজাক যুদ্ধতো মানুষের শুনক আজি পাৰ চৰাইৰ মাজতো যুঁজ হয় মানুষের মাজত যুঁজ হয়েছে আজি বিভিন্ন দেশ বিদেশের বিভিন্ন মানুষের যুঁজ বাগর চলি আছে গতি সেই যুঁজতো থাকবেন কেতিয়াবা কোবাত যুঁজ হয়েছে সেইটা বেলেগ কথা কোনোবাই মানে ধর বন্দুক উলিয়াইছে বন্দুকে লাগিছে কোনোবাই চরিয়া চরি লাগিছে কোনোবাই লাখটিয়া লাগিছে কথাটা নয় জানো কিন্তু মোর তেনেকুৱা কোনো হেৰি নাই মই সকলোকে কৈছিলোঁ যে আমি অসমবাসী হিসাবে অসমত বসবাস করা প্রতিটি জাতি জনগোষ্ঠী আমি সকলে একত্রিত হয়ে অসমের উন্নয়ন ঠিক করব লাগে গতি তেনেকুৱা ধরনের কথাবিলাকৰ লগতে মোর আসলে সংঘাত হয়েছিল আর সেই সংঘাতটোৰ কারণে মই আতরি আহিলো তারপর আর মই তেনেকুৱা মোৰ কোনো অভিজ্ঞতা নাই যে মই কবা যুঁজ বাগর করেছো যুঁজ বাগর এটাই হয়েছিল আপনাদের আপনার জড়িয়ে আপনি আজি মতার কারণে মই আপনার ধন্যবাদ জানাইছো আপনার জড়িয়ে মানে অসমবাসীকো জানাব বিচার মই আলফাত থাকুতে কৃষি বিপ্লবর সূচনা মই করেছিল সাংস্কৃতিক বিপ্লবর মই সূচনা করেছিল স্বদেশ গীতর ক্যাসেট করেছিল নবহরুষ থিয়েটার করেছিল কৃষি আসনিত নিয়োজিত হবর কারণে নবপ্রজন্মক আমি মই জড়িত করেছিল আর সেইটো এটা এটা সময়ত সমগ্র অসমত এটা আরম্ভ হয়েছিল গতি মূর তেনেকুৱা ধরনের অভিজ্ঞতা আছে আলফাত থাকি পেলে সেইটোৱে কৈছিল যে আলফাই স্বাধীন অসম করবলে কারণ সেইটোর কারণে মোৰ সংঘাত হল আলফাই কোন দেশের অসমৰ মানচিত্ৰ কোন টুকুৰা জায়গা স্বাধীন করব সেইটো লৈ পেলে সংঘাত আরম্ভ হল আপনি ধর আজি বড়োলেণ্ডেই কক তেতিয়াৰ পৰা আরম্ভ হয়েছে আমি যেতিয়া অসম আন্দোলনের পিছৰ পৰাই
এনডিএবি হোক বিএলটি হোক ঠিক কার্বি আলঙে হোক বেলেগ বেলেগ তেনেকুৱা ধৰণৰ হ'ল গোটেই আৰু অটোনমাস কাউন্সিলবিলাক হ'ল ছিক্স শিডিউল হ'ল গতিকে অসমখন টুকুৰা টুকুৰ হৈ শেষ হৈ গ'ল গতিকে আজিৰ তাৰিখত স্বাধীন অসম কোনডোখৰত কৰিব সেইটো লৈ পেলাই আচলতে মোৰ এটা মতাদৰ্শ হ'ল সেইকাৰণে সেই তাৰিখৰ পৰা আলফাৰ লগত মই কৈছোঁ যে মোক দেখুৱাই দিয়ক যে কোনডোখৰ স্বাধীন হ'ব আজি আজি আজিৰ তাৰিখতো মই পোৱাজ বৰা ডাঙৰীলৈ মোৰ এটা আহ্বান থাকিব কাৰণ স্বাধীন অসমৰ কাৰণে তেওঁ আজিও অটল হৈ আছে কিন্তু কোন টুকুৰা স্বাধীন কৰিব নহয়নে বাৰু কোনখিনি মানুহক লৈ কোন কোন টুকুৰা মানুহক কোন নহয় ভৌগোলিক পৰিসীমা এটা লাগিব কোনটো পৰিসীমাক স্বাধীন অসম স্বাধীন অসম ক'ত কৰিব সেইটোৰ কাৰণেই মই ওলাই আহিছোঁ আৰু ইয়াৰ পিছত বাকী মোৰ পিছতে বাকীবিলাক আজি আপোনালোকে জানে আজি সভাপতি ডাঙৰীয়া পক্ষে বহু লোক ওলাই আহিলে কিন্তু স্বাধীন অসমৰ পৰিৱৰ্তে সকলোৰে এটা কথা আছে যে অসমৰ সাৰ্বভৌমত্বটো বাদ দি যাতে উন্নয়ন হওক উন্নয়নৰ কাৰণে আমি মানে এটা পদক্ষেপ ল'ব লাগে কিন্তু আজিৰ তাৰিখত সেইটো নাই গগৈ আপুনি গাঁৱৰ ল'ৰা হয় গ্ৰাম্য চহা জীৱনৰ পৰা আপুনি ওলাই আহিছে হয় খেতি বাতিৰ লগত জড়িত হয় বা অন্যান্য গ্ৰামীণ যিখিনি আমাৰ আৱহাৱা যিটো পৰিৱেশ সেই পৰিৱেশৰ মাজত আপুনি ডাঙৰ দীঘল লৈছে হয় বহুতে কয় বহু মানুহে কয় যে এচাম নগৰীয়া মধ্যবিত্ত পৰিয়ালৰ যুৱকৰ মনত বাঁহ লোৱা বিপ্লৱৰ ৰঙীন ছবিৰ ৰঙীন যিটো স্বপ্ন সেই স্বপ্নটোৱে আলফাৰ দৰে এটা সশস্ত্ৰ সংগঠনৰ সংগ্ৰামখনক কক্ষচ্যুত কৰিলে আপুনি মানি লয়নে কথাটো তেনেকুৱা ধৰণৰ হ'লেও এটা কথা চাব তেনেকুৱা থাকিব পাৰে সেইটো আমি আমাৰ সময়তো আমি দেখিছিলোঁ তেনেকুৱা হয় আমি গ্ৰাম্য অঞ্চলৰ পৰা যিসকলে আমি খাতিখোৱা যিসকলে অসম আন্দোলনৰ লগত জড়িত হৈছিলোঁ বিদেশী বহিষ্কাৰ আন্দোলনটোৰ পটভূমিতে গতিকে সেই সময়ত তেনেকুৱা ধৰণৰ বহুত তেনেকুৱা যুৱক আহিছিল কিন্তু হ'লেও তেওঁলোকে যে এটা বেলেগ গতিলৈ লৈ গৈছে মানে সশস্ত্ৰ বিপ্লৱৰ ধাৰাটো এইটো মই নাভাবোঁ গতিকে সশস্ত্ৰ বিপ্লৱৰ ধাৰাটো যিহেতু আপুনি জানে যে পৰেশ বড়ো এজন গাঁৱৰ ল'ৰা অৰবিন্দ ৰাজখোৱা এজন গাঁৱৰ ল'ৰা ময়ো গাঁৱৰ ল'ৰা আজিৰ তাৰিখত সেইকাৰণে মই নাভাবোঁ যে কোনোবাই এই দিশটোক মটিভেট কৰিব পাৰিব মই আন এটা প্ৰশ্ন সুধিছোঁ আলফাৰ লগত সংগতি থকা চৰকাৰৰ সৈতে আলফাৰ এটা অংশৰ আলোচনা প্ৰক্ৰিয়া চেগা চুৰুকাকৈ হ'লেও আৰম্ভ হৈছে যিটো আপুনি কিছু সময় আগতে কৈছে কিন্তু সেই পটভূমিতে সংগঠনটো দুটা ভাগত বিভক্ত হৈছে পৰেশ বৰুৱা নেতৃত্বাধীন একাংশই এই আলোচনাক চৰকাৰৰ প্ৰতাৰণাৰ আন এক সিদ্ধান্ত বা আন এক স্তৰ বুলি অভিহিত কৰিছে একে সময়তে অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বাধীন যিটো পক্ষই আলোচনালৈ আগবাঢ়িছে সেইটোৱে আলোচনাৰ পৰা অসমৰ বাবে উন্নতি কৰিব পৰা কিবা এটা পাব বুলি আশা কৰিছে কিন্তু মূল প্ৰশ্নটো গগৈ মই আপোনাক সুধিব মূল প্ৰশ্নটো হ'ল শান্তিৰ হয় এনেকৈ অসমলৈ পৰেশ বৰুৱাক বাহিৰত ৰাখি একাংশ আলোচনালৈ আহি অসমলৈ স্থায়ী শান্তি ঘূৰি আহিব বুলি আপুনি আশা কৰেনে তেনেকৈতো নহ'ব এইটো সম্ভৱেই নহয় অকল আপুনি পৰেশ বৰুৱাক দুখ দি থাকিলেই নহ'ব আজি সমগ্ৰ দেশত আজি ভাৰতবৰ্ষৰ বিভিন্ন জেগাত এনেধৰণৰ সশস্ত্ৰ দল বহুত আছে ঠিক তেনেধৰণে আজি সেই দলবিলাকে মই সেইকাৰণে কৈছোঁ এন ডি এ বি আহিলে এন ডি এ বিকটো চেন ডি এ বি বুলি কোৱা নাই নাই কোৱা হয় কথাটো ঠিক তেনেকুৱা ধৰণৰ এইকাৰণে কৈছোঁ যে আজি বেলেগ বেলেগ বি এল টিক চি এল টি বুলি কোৱা নাই কিন্তু আলফাক চালফা বুলি কৈছে সেই তেনেকুৱা ধৰণৰ কিছুমান মানে বিৰূপ মন্তব্যই আচলতে আমাৰ শান্তিত ব্যাঘাত আনিছে ব্যাঘাত জন্মাইছে সেইকাৰণে মই আপোনাক কৈছোঁ পৰেশ বৰুৱা ডাঙৰীয়াৰ মানে স্থিতিটো তেওঁ কি ভাবি আছে সেইটো মই নাজানো সেইটো হয়তো আপুনিও নাজানে কাৰণ বহুত দিনতে তেখেতৰ পৰা আমি বিচ্ছিন্ন হৈছোঁ আজি যিসকল অৰবিন্দ ৰাজখোৱা ডাঙৰীয়াৰ নেতৃত্বত যিসকলে আলোচনা কৰি আছে ঠিক অকল আলফা বুলিয়েই নহয় আজি এন ডি এ বিয়ে হওক বা এন এছ এন এ হওক বেলেগ বেলেগ দল সংগঠন তেনেকৈ ধৰণে মানে আলোচনাত জড়িত হৈ আছে গতিকে সকলোৱে তেওঁলোকে যদি বেয়া কাম কৰিছে হয় আজি চালফা বুলি কওঁতে আলফা বুলি কওঁতে বেয়া কাম কৰিছে আলফাই বেয়া কাম কৰা নাই বুলি মই কোৱা নাই যে আজি বম ফুটাইছে ক'ৰবাত সেইটোতো বেয়া কাম হৈছে সাধাৰণ মানুহৰ মানে
এটা ডাঙৰ উপকাৰ হৈছে সেইটোক সেইটোক একেমুখে আমি সকলোৱে গঢ়ি নাৰাটো প্ৰয়োজন আছে উচিত উচিত আজি কথা নাই বতৰ নাই ক'ৰবাত বোম এটা ফুটাই দিলে তাত তেওঁলোকৰ টাৰ্গেট কি একচুৱেলি আজি ঠিক আছে জিতেন গগৈ যদি বেয়া জিতেন গগৈৰ ওপৰত বোম এটা দিয়ক মোক মাৰক সেইটো মই তাৰ কাৰণে পৰেশবোৰক মই নকওঁ কিন্তু চুপে চাপে মাৰিলে খালি মই দুখ কৰিম মোক আগতে কৈ দিয়ক যে দেখা যাব এইখিনি দুখ কৰিছে এইকাৰণে আপোনাক এইটো মৃত্যুদণ্ড দিয়াইছে তেতিয়া দেখা যাব কিন্তু কথা হ'ল কি যিখিনি মানুহ নিৰীহ মানুহ মৃত্যু মুখত পৰিছে সেই মানুহখিনিতো একো নাজানে কোনোবা বজাৰলৈ গৈছে কোনোবাই কিবা কৰিছে তাতে এটা বোম ফুটাই দিছে এই বোমটো ফুটাই নিৰীহ মানুহক মানে হত্যা কৰিছে যিসকলে একো নাজানে গতিকে এইটো আচলতে সবতকৈ দুৰ্ভাগ্যজনক সেইকাৰণে মই অকল আলফা বুলি মই কোৱা নাই যিমানবিলাক সহস্ত দল আছে সহস্ত দলসকলে আমাৰ নিচিনা মানুহক বা আজি যিকোনো পুলিচ প্ৰশাসনক আমাৰ পেৰামিলিটাৰী ফৰ্চ হওক তেওঁলোকৰ ওপৰত সংগ্ৰামটো আৰম্ভ কৰক যুঁজ যদি কৰিবলৈ আছে চবৰ ওচৰত বন্দুক বাৰুদ আছে আজিৰ তাৰিখত এটা কথা আপোনালোকে জানে যে আজি পেৰামিলিটাৰী ফৰ্চৰ ওচৰত যিমানবোৰ মানে মানে স্বয়ংক্ৰিয় অস্ত্ৰ আছে আজি বহু তেনেধৰণৰ অস্ত্ৰ আজি এই মানে সহস্ৰ দলবিলাকৰ হাতত আছে যুঁজ কৰা তাৰ লগত কথাটো নাই মুখামুখি সংঘৰ্ষকে সাধাৰণ মানুহবিলাকক কিয় মাৰিব লাগে এই কথাটোত মই সদায় বিৰোধিতা কৰি আহিছোঁ যে যুঁজিবলৈ হ'লে যুঁজক কিন্তু সাধাৰণ মানুহক তাত মানে টাৰ্গেট কৰি ল'ব নালাগে মোৰ কথাটো হ'ল সেইটো সেইকাৰণে আপুনি যিটো কথা মোক কৈছে যে আজি অকল আলফাকেই সেইটো দুখ দিলে নহ'ব গতিকে সকলো যিমানবিলাক আজি ইয়াতে আমাৰ সহস্ৰ দল সংগঠন আছে সকলোকে সমভাৱে দুখী হ'ব লাগিব আৰু তেওঁলোকক যদি মানে আমাৰ ৰাইজে যদি মানুহে যদি ক্ষমা কৰে সকলোকে সমানে ক্ষমা কৰিব লাগিব কিন্তু আলফা চালফা কিবা কিবি কথা বতৰাবিলাক কৈ আচলতে মানুহক মানে এটা বিৰূপ প্ৰতিক্ৰিয়া হৈ যায় নহয় গগৈ আকৌ আহিম আলোচনালৈ শ্ৰোতা দৰ্শক আমি আকৌ ক্ষন্তেকতে উভতি আহিম ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি আপোনালোকে চাই থাকক চক্ৰবেহু